নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। ইৰানে আক্ৰমণ কৰিলে পাকিস্তানত। ইৰানে আকাশমাৰ্গেৰে পাকিস্তানত মিছাইল আৰু ড্ৰোনৰ যোগেদি গোলাবৰ্ষণ কৰিলে, বোমা বৰ্ষণ কৰিলে আৰু এই আক্ৰমণত পাকিস্তানত দুগৰাকী শিশুৰ মৃত্যু হ'ল। কিন্তু এতিয়া প্ৰশ্ন হয়, ইৰানে পাকিস্তানত কিয় আক্ৰমণ কৰিলে? দুইখন ইছলামীয় দেশ, ইছলামিক ৰিপাব্লিক আৰু দুইখন দেশৰ মাজত শত্ৰুতা কিয়? মন কৰিব, সেই ইৰানৰে আকৌ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছে বহুকেইটা সন্ত্ৰাসবাদী সংগঠনৰ। হুথি কওক বা হামাছেই কওক বা হিজবুল্লাই কওক, এই তিনিটা সন্ত্ৰাসবাদী সংগঠনৰ সৈতে ইৰানৰ সুসম্পৰ্ক আৰু বিভিন্ন সময়ত ইৰানে এই তিনিওটা সন্ত্ৰাসবাদী সংগঠনক লজিষ্টিক ছাপোৰ্ট আগবঢ়াইছিলে, বেলেষ্টিক মিছাইল আগবঢ়াইছে, ড্ৰোন আগবঢ়াইছে ইত্যাদি ইত্যাদি, যাতে এইকেইটা সংগঠনে পৃথিৱীৰ বিভিন্ন দেশত সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই যাব পাৰে। অতি সম্প্ৰতি লোহিত সাগৰত যিসমূহ বাণিজ্যিক জাহাজৰ ওপৰত আক্ৰমণ হৈছিল, যিসমূহৰ ভিতৰত ভাৰতীয় জাহাজো আছিল, সেই জাহাজবোৰত আক্ৰমণ কৰিবলৈ হুথি সন্ত্ৰাসবাদীয়ে যিসমূহ মিছাইল ব্যৱহাৰ কৰিছিল, সেই মিছাইলসমূহ ইৰানে সেই সন্ত্ৰাসবাদী সংগঠনটোক দিছিল। অৰ্থাৎ ইৰানৰ এইকেইটা ইছলামীয় সন্ত্ৰাসবাদী সংগঠনৰ সৈতে সুসম্পৰ্ক, কিন্তু তাৰ বিপৰীতে ইৰানৰ সৈতে সুসম্পৰ্ক নাই ISIS বা আল কায়দা আদিৰ দৰে সন্ত্ৰাসবাদী সংগঠনৰ। প্ৰশ্নটো উত্থাপন হয় কিয়? যদিও এক ধাৰণা ৰাইজৰ মাজত আছে, দৰ্শকৰ মাজত আছে, সকলো ইছলামীয় বিশ্বৰ সকলো সন্ত্ৰাসবাদী সংগঠনৰ বা ইছলামীয় বিশ্বৰ সকলো দেশৰ যি উদ্দেশ্য, সেই উদ্দেশ্য এক বা তেওঁলোকৰ মাজত কোনো সংঘাত নাই, কিন্তু ইছলামীয় বিশ্বৰো যি ভূৰাজনীতি, সেই ভূৰাজনীতি যথেষ্ট জটিল। মন কৰিব, ইৰানে হামাছৰ সমৰ্থন দিছে কিন্তু ISIS সৈতে শত্ৰুতা। ইৰানে হুথিক সমৰ্থন কৰে, হিজবুল্লাক সমৰ্থন কৰে কিন্তু আল জজিৰাৰ সৈতে, আল কায়দাৰ সৈতে শত্ৰুতা। তাৰ সমান্তৰালকৈ পাকিস্তান আৰু ইৰানৰ শত্ৰুতাৰ প্ৰতিফলন এই আক্ৰমণৰ যোগেদিয়ে ঘটিছে। ইৰানে কাক আক্ৰমণ কৰিলে আচলতে পাকিস্তানত? ইৰানে আক্ৰমণ কৰিলে জেইছ আল আদিল নামৰ এটা সন্ত্ৰাসবাদী সংগঠনক। জেইছৰ অৰ্থ হৈছে আৰ্মি, আদিলৰ অৰ্থ হৈছে ন্যায়, অৰ্থাৎ জাষ্টিচ আৰ্মিৰ নামেৰে গঠিত এই সন্ত্ৰাসবাদী সংগঠনটো সক্ৰিয় পাকিস্তান আৰু ইৰানৰ পাকিস্তান আৰু ইৰান সীমান্তৰ বেলুচিস্তান প্ৰভিঞ্চত। আৰু এই সংগঠনটোৱে 2012 চনৰ পৰা এখন পৃথক বেলুচিস্তানৰ দাবী উত্থাপন কৰি সামৰিক সংগ্ৰাম চলাই আছে, বিপ্লৱ চলাই আছে, বা এক অৰ্থত ক'বলৈ গ'লে সন্ত্ৰাসবাদ চলাই আছে। আৰু এই সংগঠনটোৰ সক্ৰিয়তা ইৰানত, কিন্তু এই সংগঠনটোৰ শিবিৰ পাকিস্তানত। আৰু পাকিস্তানে এই সংগঠনটোৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ বিভিন্ন সময়ত ইৰানে অভিযোগ উত্থাপন কৰে। পাকিস্তানত শিবিৰ, সংগঠনটোৰ সদস্যই পাকিস্তানৰ পৰা ইৰানত প্ৰৱেশ কৰে, ইৰানত বিভিন্ন সময়ত কুটাঘাত সংঘটিত কৰা পৰিলক্ষিত হয়। আৰু এই কুটাঘাতসমূহৰ ভিতৰত আত্মঘাতী বোমাৰো জড়িত হৈ থাকে। আৰু আত্মঘাতী বিস্ফোৰণৰ যোগেদি এই সংগঠনটোৱে যিসমূহ অৰ্ধসামৰিক বাহিনী, ইৰানৰ যিসমূহ অৰ্ধসামৰিক বাহিনীয়ে প্ৰহৰা দি থাকে সীমান্তত, সেই অৰ্ধসামৰিক বাহিনীসমূহকো বিভিন্ন সময়ত লক্ষ্য কৰি হত্যা কৰা পৰিলক্ষিত হৈছিলে। আৰু এই সংগঠনটোক পাকিস্তানে আশ্ৰয় দিয়াৰ যি অভিযোগ, সেই অভিযোগৰ ভিত্তিতে ইৰানে নিশাটোৰ ভিতৰতে এই সংগঠনটোক আক্ৰমণ কৰিলে, মিছাইলৰ যোগেদি আক্ৰমণ কৰিলে, ড্ৰোনৰ যোগেদি আক্ৰমণ কৰিবলে। মন কৰিব, বিশ্বৰ এখন অন্যতম দেশ ইৰান, যি ইৰান ড্ৰোন, বিশেষকৈ বোমা নিক্ষেপ কৰা ড্ৰোন প্ৰস্তুতৰ ক্ষেত্ৰত এক্সপাৰ্ট, তেওঁলোকৰ যথেষ্ট বিশেষজ্ঞ আছে। যেতিয়া ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধ হৈছিল, সেই সময়তো ইৰানে ৰাছিয়াক শ্বাহিদ ড্ৰোন প্ৰভাইড কৰিছিল, যোগান ধৰিছিলে সেই ইৰান। সেই ইৰানৰ আৰু মন কৰিব, পাকিস্তানে যদিও এই আক্ৰমণৰ হুংকাৰ দিছে, প্ৰত্যুত্তৰ দিব বা প্ৰত্যাক্ৰমণ কৰিব, বা এই আক্ৰমণ পাকিস্তানৰ সাৰ্বভৌমত্বত আঘাত বুলি পাকিস্তানে কৈছে, কিন্তু মন কৰিব, ডাভোছত যি ৱৰ্ল্ড ইকনমিক ফৰামৰ বৈঠক, শীৰ্ষ বৈঠক অনুষ্ঠিত হৈ আছে, সেই শীৰ্ষ বৈঠকত এই আক্ৰমণৰ কিছু মুহূৰ্তৰ পূৰ্বে ইৰানৰ বিদেশ মন্ত্ৰী আৰু পাকিস্তানৰ কেয়াৰটেকাৰ প্ৰাইম মিনিষ্টাৰৰ এখন বৈঠক অনুষ্ঠিত হৈছিলে। গতিকে চাওক কি জটিল ভূ ৰাজনীতি, ইছলামীয় বিশ্বৰ মধ্যপ্ৰাচ্যৰ এই জটিল ভূ ৰাজনীতি। তেওঁলোকে সাক্ষাৎ কৰিছে, আলোচনাত মিলিত হৈছে, তাৰপিছতেই এই জেইছ আল আদিল নামৰ সংগঠনটোক টাৰ্গেট হিচাপে টাৰ্গেট কৰি এই সংগঠনটোৰ শিবিৰত আক্ৰমণ কৰা পৰিলক্ষিত হৈছে এই ইৰানে। আৰু তাৰ লগতে অন্য এটা অতি গুৰুত্বপূৰ্ণ কথা, 15 তাৰিখৰ দিনটোত সেই একে ইৰানে আক্ৰমণ কৰিছে ইৰাকত আৰু আক্ৰমণ কৰিছে ছিৰিয়াত। ইৰাকত 4টা মিছাইলেৰে আক্ৰমণ কৰিছে আৰু ছিৰিয়াত 11টা মিছাইলেৰে আক্ৰমণ কৰিছিল।
ইৰাকত কিয় আক্ৰমণ কৰিছিল ইৰানে জনোৱা মতে আক্ৰমণকাৰী দেশখনে জনোৱা মতে ইৰাকৰ যি স্থানত মোছাদৰ ঘাটি আছিলে কুৰ্দিছ নামৰ সেই স্থান মোছাদৰ ঘাটিত মোছাদৰ শিবিৰত আক্ৰমণ কৰা কৰি সেই শিবিৰ ধ্বংস কৰা হৈছে মোছাদ কোন ইজৰাইলৰ চোৰাংচোৱা প্ৰতিষ্ঠান এটা সিৰিয়াত কিয় আক্ৰমণ কৰিলে সিৰিয়াত আক্ৰমণ কৰাৰ কাৰণটো হৈছে সিৰিয়াৰ যি আইএছআইএছৰ শিবিৰ সেই শিবিৰসমূহ ধ্বংস কৰা এতিয়া পুনৰ প্ৰথমতে যিটো প্ৰশ্ন উত্থাপন কৰিছিলোঁ আইএছআই আৰু ইৰাণৰ মাজত এই শত্ৰুতাৰ সম্পৰ্ক কিয় ইয়াত আহি পৰে কিছু ইছলামীয় বিশ্বৰ কিছু সামাজিক পৰিঘটনাৰ বিষয়ে উল্লেখ কৰিব লাগিব ইছলামীয় বিশ্ব মূলতে দুটা ভাগত বিভক্ত বিশেষকৈ সমাজখন ছিয়া আৰু চুন্নী ইৰাণৰ যি জনসাধাৰণ সেয়া হৈছে সেইসকল হৈছে ছিয়া তেওঁলোকৰ গৰিষ্ঠ সংখ্যক লোক হৈছে ছিয়া তেওঁলোকৰ যি বিলিফ ছিষ্টেম সেই বিলিফ ছিষ্টেম চুন্নীসকলতকৈ পৃথক কিন্তু সমগ্ৰ বিশ্বৰ মুছলমানসকলৰ ভিতৰত প্ৰায় 85% চুন্নী মুছলমান আৰু বাকীখিনি ছিয়া মুছলমান বিশেষকৈ আই এছ আই এছ বা আল কায়দা ইত্যাদি সংগঠন যিবোৰ সন্ত্ৰাসবাদী সংগঠন সেই সংগঠনবোৰ হৈছে চুন্নীসকলৰ সংগঠন গতিকে এই সামাজিক বিভেদৰ কাৰণে বা এই ধাৰ্মিক চিন্তাধাৰাৰ বিভেদৰ কাৰণে এই দুটা গোটৰ মাজত বিভিন্ন সময়ত সংঘাত পৰিলক্ষিত হয় আৰু এই সংঘাতৰে প্ৰতিফলন ঘটিছে ইৰাণ আৰু আই এছ আই এছৰ সংঘৰ্ষৰ মাজত শত্ৰুতাৰ মাজত বা ইৰাণ আৰু আল কায়দাৰ শত্ৰুতাৰ মাজত কিন্তু মন কৰিব আই এছ আই এছৰ শত্ৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ আল কায়দাৰ শত্ৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ হামাছৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে শত্ৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ আনকেইটা সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ আৰু হাউথিৰো শত্ৰুতা মাৰ্কিন যুক্তৰাষ্ট্ৰৰে অনুৰূপ ধৰণে ইৰাণৰো মূল শত্ৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ যিসমূহ দেশ বা যিসমূহ নন ষ্টেট এক্টৰে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বিৰুদ্ধাচৰণ কৰে সেইসমূহ দেশক ইৰাণে বিভিন্ন সময়ত প্ৰত্যক্ষ বা পৰোক্ষ সমৰ্থন দিয়া পৰিলক্ষিত হৈছে ৰাছিয়াক তাৰ এটা জ্বলন্ত উদাহৰণ হৈছে ৰাছিয়াক ইৰাণে ড্ৰোন যোগান ধৰাৰ কাৰ্যটো গতিকে এই যি মধ্যপ্ৰাচ্যৰ যি ৰাজনীতি সেই ৰাজনীতি বা ভূ ৰাজনীতি জটিলতাৰ দিশে গতি কৰিছে কিন্তু ইয়াত এটা কথা ক'ব লাগিব হামাছ আৰু ইজৰাইলৰ যি যুদ্ধ সেই যুদ্ধ এতিয়া কিন্তু মধ্যপ্ৰাচ্যলৈ সম্প্ৰসাৰ হৈছে এতিয়া মধ্যপ্ৰাচ্যলৈ সম্প্ৰসাৰ হোৱা পৰিলক্ষিত হৈছে ইৰাণ ইৰাকৰ যুদ্ধ পুৰণিকলীয়া যি 1990 যি উপসাগৰীয় যুদ্ধ হৈছিল গাল্ফ ৱাৰ হৈছিল সেই যুদ্ধ সকলোৱে টেলিভিশ্যনৰ পৰ্দাত দেখিছিলে কিন্তু এতিয়া যি ইজৰাইল আৰু হামাছৰ যুদ্ধ চলি আছে অক্টোবৰৰ 7 তাৰিখে যি যুদ্ধ আৰম্ভ হৈছিল সেই যুদ্ধ এতিয়াও সামকত নাই অক্টোবৰৰ 7 তাৰিখৰ সেই অভিশপ্ত দিনটোত হামাছৰ উগ্ৰপন্থীয়ে গাজাৰ পৰা অনধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰি ইজৰাইলৰ 1300 লোকক হত্যা কৰিছিল যাৰ সেই হত্যা হোৱা লোকসকলৰ ভিতৰত অধিক সংখ্যকে আছিল শিশু আৰু মহিলা আৰু তাৰপিছত প্ৰত্যাক্ৰমণ কৰিলে ইজৰাইলে প্ৰত্যাক্ৰমণ চলি থাকিলে এতিয়াও আক্ৰমণ চলি আছে আৰু আজিৰ তাৰিখলৈকে প্ৰায় 4 মাহ হ'বলৈ হৈছে এই যুদ্ধই আজিৰ তাৰিখলৈকে 25,000 লোকৰ মৃত্যু হ'ল তাৰে 8,000 লোক হামাছৰ সদস্য অৰ্থাৎ সেই সন্ত্ৰাসবাদীটো সংগঠনটোৰ সদস্য বুলি ইজৰাইলে ক'ব বিচাৰে যদিহে 8,000 সদস্য বাকী 17,000 নিৰপৰাধী গাজাৰ লোকৰ মৃত্যু হ'ল বুলি এই মুহূৰ্তত ক'ব পৰা যায় গতিকে সেই যুদ্ধখনো চলি আছে সেই যুদ্ধ কিন্তু আন আন স্থানলৈ সম্প্ৰসাৰ হোৱা পৰিলক্ষিত হৈছে হুতি সন্ত্ৰাসবাদীয়ে লোহিত সাগৰ বা সুয়েজ কেনেলত বাণিজ্যিক জাহাজবোৰ আক্ৰমণ কৰিছে হিজবুল্লাই ইজৰাইলক প্ৰত্যক্ষভাৱে আক্ৰমণ কৰাৰ উদ্যত হৈছে হামাছেতো আক্ৰমণ কৰিয়ে আছে বা হামাছক ইজৰাইলেও প্ৰত্যাক্ৰমণ কৰিছে এতিয়া আকৌ সোমাই পৰিছে ইৰাণে বিগত সময়ত পৰোক্ষভাৱে সমৰ্থন আগবঢ়াইছিল এতিয়া দেখা পোৱা গৈছে ইৰাণে আক্ৰমণ কৰিছে ছিৰিয়াক ইৰাণে আকৌ আক্ৰমণ কৰিছে ইৰাকত আৰু পাকিস্তানত এই যি প্ৰভাৱ ইজৰাইলৰ হামাছৰ যুদ্ধৰ যি প্ৰভাৱ এই প্ৰভাৱ কেৱল মাত্ৰ মধ্যপ্ৰাচ্যতে বা চেণ্ট্ৰেল এছিয়াতে সীমিত হৈ থকা নাই পাকিস্তানৰ দিশেও ইয়াৰ প্ৰভাৱ পৰিলক্ষিত হৈছে এতিয়া পাকিস্তানৰ আজিৰ তাৰিখত ক্ৰাইচিছৰ সন্মুখীন হৈছে পাকিস্তানত আজিৰ তাৰিখত এখন কেয়াৰ টেকাৰ চৰকাৰ আছে কাৰণ 8 ফেব্ৰুৱাৰী পাকিস্তানৰ নিৰ্বাচন গতিকে এনে এক জটিল সন্ধিক্ষণত পাকিস্তানে কেনেকৈ প্ৰত্যুত্তৰ দিয়ে যদিও কৈছে তেওঁলোকৰ সাৰ্বভৌমত্বত আঘাত তেওঁলোকে উচিত সময়ত উচিত প্ৰত্যুত্তৰ দিব কিন্তু ইৰাণক কেনেকৈ প্ৰত্যুত্তৰ দিয়ে সেয়া লক্ষণীয় হ'ব ইৰাণ আৰু পাকিস্তানৰ কিন্তু এই সীমান্তৰ সংঘাত বহু পুৰণি জৈছ আল আদিল নামৰ সংগঠনটোৱে মই আৰম্ভণিতে কৈছোঁ তেওঁলোকে পৃথক এখন বেলুচিস্তান দেশৰ সমৰ্থনত পোষকতা কৰি এক আৰ্ম ষ্ট্ৰাগল আৰম্ভ কৰিছে যি আৰ্ম ষ্ট্ৰাগল তেওঁলোকৰ মূলতঃ ইৰাণৰ বিৰুদ্ধে ইৰাণৰ বেলুচিস্তান অৰ্থাৎ এটুকুৰ বেলুচিস্তান ইৰাণতো আছে পাকিস্তানতো আছে ইৰাণতো আছে ইৰাণৰ বেলুচিস্তানখন স্বতন্ত্ৰ কৰাৰ উদ্দেশ্য হাতলৈ জৈছ আল আদিলে যুদ্ধ আৰম্ভ কৰিছে আন আন সন্ত্ৰাসবাদী সংগঠনৰ সৈতেও সুসম্পৰ্ক জৈছ আল আদিলৰ এই সংগঠনটোক পাকিস্তানে আশ্ৰয় দিয়াৰ কাৰণে এই আক্ৰমণ ইৰাণে চলালে গতিকে ইৰাণে মাল্টিপ্ৰং আক্ৰমণ বিভিন্ন স্থানত চলাই আছে গতিকে ইৰাণৰ উদ্দেশ্য কি
সেয়া এই মুহূৰ্তত স্পষ্ট হোৱা নাই কিন্তু এটা কথা ক'ব লাগিব মধ্যপ্ৰাচ্যৰ যি ভূ ৰাজনীতি সেই ভূ ৰাজনীতিত কিন্তু ইৰাণে এক চেণ্ট্ৰেল এক কেন্দ্ৰীয় ভূমিকা গ্ৰহণ কৰিছে কেন্দ্ৰবিন্দু হৈ পৰিছে আজি এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰিৰ বিশ্লেষণ আগবঢ়াবলৈ আমি অৱকাশ পালোঁ আপোনালোকে আমাৰ বিশ্লেষণ কেনে পালে জনাব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত আৰু ইউটিউব চেনেলৰ ফেচবুক পেজৰ আমাৰ কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা হয়